নমস্কার, ৰিঞ্জুমণিছ কিচ্ছেনলৈ মই পুনৰবাৰ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ কাৰণে গিলাচত বনোৱা ভাপত সিজোৱা পিঠাৰ ৰেচিপি এটা লৈ আহিছোঁ, অলপ বেলেগকৈ বনাইছোঁ। এইদৰে বনালে খাবলৈ খুবেই টেষ্টি হয়। আপোনালোকে যিসকলে এতিয়ালৈকে এই ধৰণে গিলাচত ভাপত সিজোৱা পিঠা বনোৱা নাই, এবাৰ বনাই চাব পাৰিব। ৰেচিপিটো শেষৰলৈকে চাই যাব। তেনেহ'লে আহকচোন, বেছি দেৰি নকৰি ৰেচিপিটোৰ মাজলৈ যাওঁ। ভাপত সিজোৱা পিঠা বনাবৰ কাৰণে মই প্ৰথমতে নাৰিকলৰ পুৰখিনি বনাই ল'ম। নাৰিকলৰ পুৰখিনি বনাবৰ কাৰণে মই চাহ খোৱা কাপৰ জোখাৰে ইয়াতে ৰুকি লোৱা নাৰিকল দুকাপ লৈছোঁ। আপোনালোকে যিমান বনাব বিচাৰে সিমানটো জোখত লৈ ল'ব। লগতে সেই একেটা কাপৰ জোখাৰে একাপ ইয়াতে গুড় লৈছোঁ আৰু গুড়খিনি মই সৰু সৰুকৈ কাটি লৈছোঁ। আৰু এইদৰে মই সকলোখিনি ভালকৈ লৰাই আছোঁ। এইদৰে লৰাই থাকিব, গেছৰ ফ্লেমটো ল' টু মিডিয়ামত ৰাখি এইদৰে ভালকৈ লৰাই থাকিব যেতিয়ালৈকে গুড়খিনি গলি নাযায়। এতিয়া মই ইয়াতে আধা চামুচতে ইলাচি গুড়ি দি দিছোঁ। ইলাচি দিলে গোন্ধটো খুব ধুনীয়া হয়। এইদৰে মই লৰাই আছোঁ, এইদৰে লৰাই থাকিব। যেতিয়া নাৰিকলৰ পুৰখিনি আঠা আঠা হ'ব, এটা লাডু বনাব পৰা হ'ব, সিমানটোলৈকে লৰাই থাকিব। এয়া দেখিছেনে, নাৰিকলৰ পুৰখিনি এইদৰে লাডু বনাব পৰা নিচিনা হৈছে। এয়া চব আপোনালোকে এইদৰে ভালকৈ চাই ল'ব। এতিয়া মই লাহেকৈ প্লেট এখন লৈ লৈছোঁ আৰু পুৰখিনি মই লাহেকৈ নমাই ল'ম। গেছৰ ফ্লেমটো মই অফ কৰি দিলোঁ। এইদৰে মই সকলোখিনি নমাই লৈছোঁ। এতিয়া মই নাৰিকলৰ পুৰখিনি ঠাণ্ডা হ'বলৈ ৰাখি থ'ম। এইদৰে ঠাণ্ডা কৰি ল'ব। এতিয়া মই সেই একেটা কাপৰ জোখাৰে ভাত খোৱা চাউলৰ শুকান পিঠাগুড়ি ইয়াতে মই ডেৰ কাপ লৈছোঁ। আপোনালোকে যিকোনো ভাত খোৱা চাউলৰ পিঠাগুড়ি ল'ব পাৰে, কিন্তু বৰা চাউলৰ পিঠাগুড়ি নল'ব। চাউলখিনি খুন্দি মই ৰ'দত শুকুৱাই লৈছিলোঁ। সৰু চামুচে দুচামুচ ইয়াতে পাউডাৰ গাখীৰ দি দিছোঁ। এইটো কিন্তু অপশ্যনেল হয়, আপোনালোকে ইচ্ছা কৰিলে দিবও পাৰে বা নিদিয়াকৈও বনাব পাৰে। দিলে কিন্তু টেষ্ট হয় খাবলৈ পিঠাটো। আৰু সৰু চামুচে এচামুচ ইয়াতে ৰুকি লোৱা নাৰিকল দি দিছোঁ। এইদৰে নাৰিকল দি দিব, এতিয়া বেছি টেষ্টি হয় খাবলৈ। লগতে সৰু চামুচে দুচামুচ ইয়াতে চেনি দি দিছোঁ। এইদৰে চেনি দি দিব আৰু এচিকুটমান নিমখ দিছোঁ টেষ্টটো বেলেঞ্চ হ'বৰ কাৰণে। এতিয়া মই সকলোখিনি ভালকৈ মিক্স কৰি ল'ম। এইদৰে ভালকৈ মিক্স কৰিব। আপোনালোকে যিমান পিঠা বনাব বিচাৰে সিমানটো জোখত লৈ ল'ব। এতিয়া মই সেই একেটা কাপৰ জোখাৰে আমূল তাজা গাখীৰ একাপ লৈ লৈছোঁ। ইয়াতে গৰম গাখীৰ নিদিব, ইয়াতে ঠাণ্ডা গাখীৰ দিব। নৰ্মেল টেম্পাৰেচাৰ থকা গাখীৰ ইয়াতে দি দিব আৰু এইদৰে অলপ অলপকৈ দি ভালকৈ পিঠাগুড়ি বেটাৰটো বনাই ল'ব। এয়া চাওক, মই অলপ অলপকৈ গাখীৰ দি পিঠাগুড়ি বেটাৰটো ভালকৈ বনাই লৈছোঁ। এইদৰে অলপ অলপকৈ গাখীৰ দি পিঠাগুড়ি বেটাৰটো ভালকৈ বনাই ল'ব। ইয়াতে মই সম্পূৰ্ণ একাপ গাখীৰ ইয়াতে দি লৈছোঁ। এয়া চাওক, এতিয়া মই আৰু আধা কাপ গাখীৰ লৈ লৈছোঁ, ইয়াতে অলপ ঢালি লৈছোঁ। এইদৰে অলপ অলপকৈ গাখীৰ দি পিঠাগুড়ি বেটাৰটো ভালকৈ বনাই ল'ব। একেবাৰতে গাখীৰ ঢালি নিদিব। এই পিঠাটো বনাওঁতে পিঠাগুড়ি বেটাৰটো অকণমান ডাঠ হৈ থাকিব লাগিব, বেছি পাতলো নহয়, বেছি ডাঠো নহয়। এই ধৰণে হ'ব লাগে পিঠাৰ বেটাৰটো। এয়া চাওক, এতিয়া মই পিঠাৰ বেটাৰটো 20 মিনিটমান সময়ৰ কাৰণে ঢাকি ৰাখিম। এইদৰে ঢাকি ৰাখিব। পিঠাৰ বেটাৰটো ঢাকি ৰখা 20 মিনিট হৈ গ'ল। এতিয়া মই লাহেকৈ হেতাখনে লৰাই দিম। এয়া চাওক, অকণমান ডাঠ হৈ গৈছে, ইয়াত দেখিছেনে। আপোনালোকৰ যদি এইদৰে অকণমান ডাঠ হৈ যায় তেতিয়া ইয়াতে গাখীৰ অকণমান দি দিব। এতিয়া মই ইয়াতে সৰু চামুচে এচামুচ ইয়াতে বেকিং পাউডাৰ ইয়াতে দি দিছোঁ। এইদৰে বেকিং পাউডাৰ দি দিব, এতিয়া পিঠাটো খুব কোমল হয় খাবলৈ। এইদৰে ভালকৈ মিক্স কৰি ল'ব যাতে সকলোখিনি ভালকৈ মিক্স হৈ যায়। ইয়াতে মই অকণমান গাখীৰ ইয়াতে দি দিছোঁ, ডাঙৰ চামুচে এচামুচৰ জোখা ইয়াতে গাখীৰ দি দিছোঁ আৰু সকলোখিনি ভালকৈ মই মিক্স কৰি লৈছোঁ।
পিঠা বনাবৰ কাৰণে বেটাৰটো এই ধৰণৰ হ'ব লাগে বেছি পাতলো নহয় বেছি ডাঠো নহয় এতিয়া মই এটা হৌ চামুচে এচামুচতে ঘিউ দি দিছোঁ ঘিউ দিলে গোন্ধটো খুব ধুনীয়া হয় লগতে পিঠাকেইটা বহুত কোমল হয় আৰু সকলোখিনি মই ভালকৈ মিক্স কৰি লৈছোঁ এইদৰে ভালকৈ মিক্স কৰি দিব পিঠা বনাবৰ কাৰণে বেটাৰটো ৰেডি হৈ গ'ল এয়া চাওক এয়া চাওক পুৰখিনি ঠাণ্ডা হ'ল এয়া দেখিছেনে লাডু বনাব পৰাৰ দৰে হ'ল এয়া দেখিছেনে এইদৰে পুৰখিনি বনাই ল'ব এতিয়া মই এইদৰে দীঘলীয়া চাইজকৈ এইদৰে অকণমান গোল কৰি লৈছোঁ এয়া চাওক এইদৰে দীঘলীয়া কৰি ল'ব এয়া চাওক মই পুৰখিনি তিনিটা ভাগত এইদৰে ভাগ কৰি লৈছোঁ আপোনালোকে নিজৰ হিচাপত লৈ ল'ব এইদৰে দীঘলীয়াকৈ অকণমান গোল কৰি ল'ব এয়া চাওক এইদৰে মই পুৰখিনি এইদৰে দীঘলীয়াকৈ এইদৰে গোল কৰি লৈছোঁ এয়া চাওক এয়া মই এইদৰে বনাই ল'লোঁ আনফালে মই গেছত কুকাৰ এটা বহাই দিছোঁ তাতে প্লেট এখন দি দিছোঁ ইয়াতে মই গিলাচে ইয়াতে ডেৰ গিলাচমান ইয়াতে পানী দি দিছোঁ এইদৰে পানী দি দিব বহুত বেছি পানী দি নিদিব প্লেটখন ডুব যোৱাকৈ পানী দিলে হ'ব এয়া চাওক এইদৰে মই পানী দি দিছোঁ এতিয়া মই ঢাকোন লগাই অকণমান পানীখিনি গৰম হ'বলৈ দিম এতিয়া মই গিলাচ তিনিটা লৈ লৈছোঁ এতিয়া মই গিলাচ তিনিটাতে ৰিফাইণ্ড তেল সানি ল'ম আপোনালোকে ইচ্ছা কৰিলে ঘিউ সানিব পাৰে এইদৰে মই তেল সানি দিছোঁ এইদৰে চাৰিওফালে তেল সানি দিব তেতিয়াহে পিঠাটো ধুনীয়াকৈ ওলাই আহিব লাগি নধৰে এয়া চাওক মই তিনিটা গিলাচতে ভালকৈ তেল সানি ল'লোঁ এইদৰে তেল সানি ল'ব এতিয়া মই লাহেকৈ গিলাচকেইটাত এইদৰে পিঠাৰ বেটাৰখিনি এইদৰে লাহেকৈ ঢালি দিছোঁ এইদৰে লাহেকৈ ঢালি ল'ব ইয়াতে মই তিনিটা গিলাচ লৈছিলোঁ কিন্তু দুটা গিলাচতে পিঠাৰ বেটাৰখিনি ভালকৈ হৈ গৈছে মানে তিনিটা গিলাচৰ প্ৰয়োজন নাই মই দুটা গিলাচতে পিঠাখিনি ভালকৈ দি ল'লোঁ এতিয়া মই লাহেকৈ নাৰিকলৰ পুৰখিনি এইদৰে মাজতে সুমুৱাই দিছোঁ এয়া চাওক এইদৰে লাহেকৈ মাজতে সুমুৱাই দিব এয়া চাওক এইদৰে মই লাহেকৈ মাজতে সুমুৱাই দিলোঁ আনফালে পানীখিনি গৰম হ'ল এয়া চাওক এতিয়া মই লাহেকৈ গিলাচকেইটা ইয়াতে বহাই দিম এইদৰে সাৱধানকৈ গিলাচকেইটা এইদৰে বহাই দিব আৰু গেছৰ ফ্লেমটো ল' টু মিডিয়ামত ৰাখিব এতিয়া মই লাহেকৈ ঢাকোনখন মাৰি 30 মিনিটমান সময়ৰ কাৰণে ঢাকি ৰাখিম সম্পূৰ্ণ 30 মিনিটমান সময়ৰ পাছতে মই পিঠাটো চাইছোঁ এয়া দেখিছেনে পিঠাকেইটা খুব ধুনীয়াকৈ ফুলিলে আৰু এইদৰে অকণমান চুই চাব যাতে কোমল হৈ নাথাকে এয়া দেখিছেনে কোমল হোৱা নাই খুব ধুনীয়াকৈ সিজিলে পিঠাকেইটা এতিয়া মই লাহেকৈ গেছৰ ফ্লেমটো অফ কৰি দিলোঁ এতিয়া মই সাৱধানকৈ পিঠাকেইটা নমাই লৈছোঁ এইদৰে লাহেকৈ নমাই ল'ব আৰু পিঠাকেইটা ঠাণ্ডা হ'বলৈ ৰাখি থ'ব ঠাণ্ডা হোৱাৰ পাছতে পিঠাকেইটা উলিয়াই ল'ব এয়া দেখিছেনে পিঠাকেইটা ঠাণ্ডা হ'ল এতিয়া মই লাহেকৈ নমাই ল'ম ঠাণ্ডা হোৱাৰ লগে লগে পিঠাকেইটা নিজে নিজে কিনাৰ ছাইডটো এৰাই আহে এতিয়া মই চুৰি এখন লৈ লৈছোঁ কিনাৰ ছাইডটো অকণমান কাটি লৈছোঁ যাতে পিঠাকেইটা খুব ধুনীয়াকৈ ওলাই আহে এয়া দেখিছেনে পিঠাটো খুব ধুনীয়াকৈ ওলাই আহিছে আৰু খুবেই ধুনীয়া হৈছে পিঠাটো এয়া চাওক আৰু পিঠাটো খুব ধুনীয়াকৈ ফুলিছে এয়া চাওক এতিয়া মই একেদৰে বাকী পিঠাটো উলিয়াই ল'ম এইদৰে লাহেকৈ চুৰিয়ে কিনা ছাইডটো কাটি লৈছোঁ যাতে পিঠাটো ভালকৈ ওলাই আহে এয়া চাওক পিঠাটো খুব ধুনীয়াকৈ ওলাই আহিছে এয়া দেখিছেনে খুব ধুনীয়া হৈছে পিঠাটো এতিয়া মই লাহেকৈ পিঠাটো আপোনালোকক কাটি দেখাইছোঁ এয়া চাওক খুব ধুনীয়া হৈছে এয়া দেখিছেনে আৰু খাবলৈ খুবেই টেষ্টি হৈছিলে এয়া চাওক
আপোনালোকে যিসকলে এতিয়ালৈকে এই ধৰণে গিলাচত এই ধৰণৰ পিঠা বনোৱা নাই এবাৰ বনাই চাব, খাই বহুত বেছি ভাল পাব। খাবলৈ বহুতেই টেষ্টি হয়। এয়াও কাটি দেখাইছোঁ, এয়া চাওক খুব ধুনীয়া হৈছে পিঠাটো। এবাৰ বনাই চাব, এইদৰে খাই বহুত বেছি ভাল পাব। এয়া চাওক মই সকলোখিনি পিঠা কাটি ল'লোঁ। এয়া দেখিছেনে খুবেই ধুনীয়া হৈছে পিঠাটো। আপোনালোকে যিসকলে এতিয়ালৈকে এই ধৰণে গিলাচত ভাপতিজৰ পিঠা বনোৱা নাই এবাৰ বনাই চাব, খাই বহুত বেছি ভাল পাব। আজি মোৰ ৰেচিপিটো চাই যদি ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। লগতে যিসকলে মোৰ চেনেলটো নতুনকৈ চাইছে প্লিজ মোক ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব, তেতিয়াহে মোৰ আহিবলগীয়া সকলোবোৰ ভিডিঅ' ন'টিফিকেশ্যন পাই থাকিব। এতিয়া মই এডোখৰ আপোনালোকক ভাঙি দেখাম। এয়া দেখিছেনে খুবেই ধুনীয়া হৈছে পিঠাটো, এয়া চাওক আৰু খাবলৈ খুবেই টেষ্ট হয়। এবাৰ বনাই চাব, এয়া চাওক। ৰেচিপিটো শেষৰলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। তেনেহ'লে আজিলৈ আহিছোঁ, ধন্যবাদ।